আপোনালোকে চেনেলটো সাবস্ক্রাইব কৰিব এটৰ কি কি দিয়ে নে ব্লগ ব্লগে বনাও নিজে সাবস্ক্রাইব কৰিব হে দোস্তো ওয়েলকাম ব্যাক টু মাই সেকেন্ড চ্যানেল অ সরি মোৰ দুটা চ্যানেল নাই এটাহে চ্যানেল আছে ভুল কিয় হৈছে গম পাব আৰু আজি এটা বিশেষ জেগালৈ লৈ আহিছোঁ আপোনালোকক আমাৰ সকলোৰে মৰমৰ ডিম্পু বৰুৱা ডিম্পু বৰুৱা ঘৰলৈ লৈ আহিছে দেউতাক ৰখিয়ে আছে আচলতে বলক জন্মদিন ছয় তারিখে আসলে আহিব নোৱাৰিলো দেরিকে হলো জন্মদিনৰ শুভেচ্ছা দিলো এটার উপায় ভিডিওবার শুট হয়ে থাকে না এই মাজতে এখন কিনিছিলা এবোৰ এমাজনৰ পৰা লোৱা হৈছে ন এবোৰ গিফ্ট পোৱা গোটেইখিনি এইখন বিছনাত কৰা ন কৰিবলৈ এই তুমি যে কৈ থাকা খিৰিকীখন এখন খিৰিকীখন এনেকৈ হেৰি কৰি থাকা খুব ভাল লাগিল অ' এইটো এটা কুলাৰটো যে লৈছিলা এইটো কুলাৰটো ন নতুন কি প্ৰজেক্ট হাতত আছে ডিম্পু আৰু এপ্ৰিলত থাইলেণ্ড যোৱা কথা আছিলে অঁ এইটো পিছলৈ যোৱা প্লেনিং আছে নেকি চাই ন আৰু বেছি সময় দিব নোৱাৰিব চাগে তেওঁ আমাক গতিকে অলপ সময় দিলে খুব ভাল লাগিলে আৰু মাজতে মই ফোন কৰিছিলো তোমাক এই লকডাউন চলি থাকোঁতে তুমি মামাহঁতৰ ঘৰত আছিলা নেকি তুমি কৈছিলা ফোন কৰিম বুলি পিছত আৰু এনেকে লকডাউন হৈ গ'ল তাৰপিছত তোমাৰ এটা নিউজ পালো তুমি নাম্বাৰটো চেঞ্জ কৰিবা বুলি তাৰপিছত আমাৰ ফোনৰ নাম্বাৰ চেঞ্জ হ'ল চাগে ফোন কৰা নাই আৰু সেইকাৰণে গুচি আচ্ছা এইটো ডিম্পু বৰুৱাটো ন কোনটো আগত আহিছিলে এইটো আগত আহিছে ন এইটো পিছত আহিছে ৰ'ব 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 এইখন ডিম্পুৰ নতুন গাড়ীখন বাইকখন আৰু গেৰেজটো এটা কথা ক'বা নেকি যে তোমাৰ ভিডিঅ' বনোৱা আইডিয়াটো কেনেকে আহিলে প্ৰথম এনেই আৰু বনাই থাকিব ভিডিঅ'টো পাইছিলোঁ তাৰপিছত কেনেকে আহিলে ভিডিঅ' বনোৱা আইডিয়াটো বনাই থাকোঁতে এতিয়াতো বহুত তুমি এক্সপিৰিয়েঞ্চ হৈ গৈছা তুমি ধৰা অসমৰ নাম্বাৰ ওৱান ইউটিউবাৰ নতুন ইউটিউবাৰখিনিৰ কাৰণে তুমি কিবা ক'ব বিচাৰিব নেকি কি ক'বা ডিম্পুৰ দেউতাক আছে আমাৰ লগত খুৰা কেনেকুৱা আপোনাৰ এতিয়া কেনেকুৱা লাগে ডিম্পু বৰুৱা এতিয়া অসমত এনেকুৱা জনপ্ৰিয় হৈ গৈছে তেওঁ ভাল কাম কৰি আছে সকলোৱে মৰম দিছে আপোনাৰ কেনেকুৱা লাগে বিশেষকে আপোনাৰ এইবাৰ কৰোণাৰ সময়তে হওক বা বানপানীৰ সময়তে তেওঁ যিটো পদক্ষেপ ল'লে সেইটো এটা হয় তেওঁলোককে দেখি আছে বহুতে কৈছে আমিও ডিম্পুক দেখিয়ে ভাবিলোঁ যে আমি কিয় নোৱাৰো আমিও কিবা এটা কৰিলোঁ তেওঁলোকে দিলোঁ অসমতে ইউটিউবাৰবিলাকখন কম গতিকে চবে ইউটিউবাৰ কাৰণে ওলাই যাওক চবে ওলাই যাওক আৰু আপুনি মোৰে হ'ব লাগিব বেলেগ চেনেল
ফার্স্ট টাইম যেটা ডিপুয়ে ভিডিও বানাইছিল আপোনালোকে কিবা গালি পাইছিল নাকি গালি পাইছিল কারণ তাম মানে এবিলা কাম মই কৈছিল যে তাম সাংবাদিকৰ পাৰ্চন হৈ কাম কৰিব নোৱাৰে তেতিয়া যেতিয়া মানে এটা তাৰ ভিডিও বনাইছিল স্যার কইলে তাৰ পিছতে আৰু এতিয়া হয় নাই আৰু এতিয়া এটা গৌৰৱ কৰে আৰু তাক গৌৰৱ কৰাটো কথা নাই কিন্তু মানে বেয়াটো কৰিব নালাগে আৰু ভিডিওটো মানে ডিপুপুরার মাতৃ আছে আমার খুড়ি নমস্কার দে হয় আপনি কেনকা লাগে দে আপনার আপনার সন্তানের এনে কাম সকলে মরম করেছে তো ভালে লাগে এবিলা দেখিলে আর ঘর মানুষ যেটা আহে তেতিয়া আকো মোর বেশি ভাল লাগে বেশি ভাল লাগে হয় হয় তেও বিচারি আহে হ্যাঁ তেও বিচারে আইলে মোর বেশি ভাল লাগে আসলে প্রথম যেটা ডিম্পুয়ে ভিডিও বানাইছিল আপনাকে গালি পাইছিল বলি গম পাইছো আর আমি না জানিছিল নহয় তেতিয়া হয় মানে ইউটিউবের বিষয়ে একোই না জানিছিল হয় মানে কিবা বস্তু কিবা বনাই এইব তারপর লাহে লাহে মানুষ যেটা বড় হলো লাহে লাহে আমি বুঝি পোৱা হলো হয় তারপর যেতিয়া মানুষ বিলাক যেতিয়া মানে তাক বিচার বিচারে আহে আমার ভাল লাগে আর তো ডিমপুরৰ ভিতর এটু এটু টিভি তো লৈছিলে মাজতে ন এটু বেডরুম আর আপোনালোক বেডরুম নহয় আপুনি থাকে ইয়াত হয় এইফালে কিচেন কিচেন হয় হয় নাই ধুনীয়াকৈ বনাইছে এইটো হ'ল কিচেন অঁ এইফালে ধুনীয়া ভিউজ এটা আছে পুখুৰী দেখোন এইটো হয় এইটো পুখুৰী ন ইয়াৰ পৰা পুখুৰীটো দেখা পায় ধুনীয়াকৈ হয় এইফালে লেট্ৰিন বাথৰুম হয় খুব সুন্দৰ পৰিৱেশ কিন্তু দেই নিজে কৰা হৈছে ন এইখিনি এইখিনি গিফট দিয়া এই ডিজাইন ৱালৰ ডিজাইন এইবিলাক নিজে কৰা হৈছে এক লাখ পাঁচ হলে হয় সো এইটোৱে ৰুম আপোনালোকে সদায় ভিডিঅ'বোৰত দেখি থকা ৰুমটো এইটোৱে ৰুম এয়া দেউতাক আছে খুৰা আৰু তেওঁ অলপ গা বেয়া বুলি অকণমান ওলাই গ'ল অলপ কথা পাতিবলৈ পালোঁ আৰু দেৰি হ'ল আচলতে আহি পোৱা ৰুমটো এবাৰ চাওক সুন্দৰকৈ সজাইছে আচলতে ৰুমটো ধুনীয়া লাগিছে সেইদিনা মই এখন চালোঁ ভিডিঅ'টোত মানুহগৰাকীয়ে দিছে আৰু এইখন কবিতা এটা লিখি দিছিলে এইখন চাইছোঁ মই এইখন সেইদিনা বাৰ্থডে দিনাখন লগৰকেইটাই দিছে ন খুব ধুনীয়া এইখন দেখা পাইছে সেইদিনা বাৰ্থডে ডিনাৰ মিনাল হল মিনাল যে মিনালতে দিছিলে থেংক ইউ খুৰা থেংক ইউ খুৰী থেংক ইউ দেই ধন্যবাদ বেয়া চেয়া নাপাব আৰু হিচাপতে আমি আপোনাকো ধন্যবাদ জ্ঞাপন কৰিছোঁ আপুনি গুৱাহাটীৰ পৰা নগৰীলৈ আহিছে তাতে আপুনি নগৰীখনক বেয়া পাই নাজানো নাই নাই বেয়া পাই নাজানো তোমাক ধন্যবাদ জনালো তুমি আহিবলৈ সুবিধাটো কৰি দিলা চিনি নাপাওঁ ঘৰটো আচলতে মই কেনেকৈ চিনি পাম এওঁ লৈ আহিলে তাৰ কাৰণে ধন্যবাদ কুলদীপ চ' এইখিনি আৰু দেখুৱাবলৈ চেষ্টা কৰিলোঁ আপোনালোকে ভাল পালে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব চ' আমি এতিয়া যাবলৈ ওলাইছোঁ খুৰাহঁতক ধন্যবাদ দিছোঁ চাহ তাহ খোৱালে কষ্ট কৰিলে ত' বহুত বহুত বেছি ধন্যবাদ আহিছোঁ হা তে যাওক বাই বাই